জনাইছো পৰৱৰ্তী 4 ঘণ্টা অধিক স্পৰ্শকাতৰ হ'ব আৰু পৰৱৰ্তী 4 ঘণ্টাৰ ভিতৰতে বহুকেইটা ঘটনা পৰিঘটনাৰ দৃশ্যপট দেখিবলৈ পোৱা যাব উত্থান পতনৰ দৃশ্যপট দেখিবলৈ পোৱা যাব আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল আছে বৰ্তমান ৰেডিছন দূৰ সন্মুখত লগতে ৰাকিবৰ থাকিব লগতে আন বহুকেইগৰাকী জ্যেষ্ঠ সাংবাদিক মহাৰাষ্ট্ৰৰ পৰাও আমাৰ বহুকেইগৰাকী জ্যেষ্ঠ সাংবাদিক লাইভত থাকিব দিল্লীৰ পৰাও লাইভত থাকিব মুঠতে অহৰহ গতিত এই পোনপটীয়া সম্প্ৰচাৰ আমি আগবঢ়াই থাকিম কিন্তু ৰেডিছন দূৰ ৰাজনীতি এতিয়া গৰম হৈ পৰিছে মহাৰাষ্ট্ৰত যি ৰাজনৈতিক ভূমিকম্প হৈছে তাৰ অভিকেন্দ্ৰ হৈছে গুৱাহাটীৰ এই হোটেলখন য'ত বাহৰ পাতি আছে মহাৰাষ্ট্ৰৰ মন্ত্ৰী আৰু বিধায়কসকলে গুৱাহাটীৰ হোটেল ৰেডিছন দূত নিশাৰ ভাগত উপস্থিত হ'ল মহাৰাষ্ট্ৰৰ আৰু 4 বিধায়ক ইয়াকে লৈ বিদ্ৰোহী মন্ত্ৰী একনাথ শিন্দেৰ শিবিৰত মুঠ বিধায়কৰ সংখ্যা এতিয়া 46 বৃদ্ধি পোৱাৰ খবৰ আহিছে নিৰ্দলীয় মিলাই আৰু আন মিলাই আৰু শিৱসেনাৰ বিধায়কৰ সংখ্যা মিলাই 37 হোৱা বুলি ইতিমধ্যে কোৱা হৈছে বুধবাৰে পুৱাই 40 বিধায়ক অহাৰ পিছত দুপৰীয়া 2 আৰু নিশা পুনৰ 4 বিধায়ক গুৱাহাটীত উপস্থিত হয় এতিয়া মহাৰাষ্ট্ৰ চৰকাৰৰ ভৱিষ্যত আবদ্ধ গুৱাহাটীৰ হোটেলৰ কোঠাত আৰু ইয়াৰ মাজতে আহিছে আন এক ব্ৰেকিং নিউজ উদ্ধৱ থাকৰেৰ সন্মুখত নতুন বিপদ বিধায়কৰ পাছত এবাৰ সাংসদৰ বিদ্ৰোহ শিৱসেনাৰ 17 সাংসদে গঠন কৰিব নতুন ফৈদ একনাথ শিন্দেৰ সমৰ্থনত আছে সাংসদ ৰাজন আৰু সাংসদ সমান্তৰালভাৱে আমি কৈছোঁ যে ভৱনা গাঁৱলী ৰাজন বিচাৰে লগতে একনাথ শিন্দেৰ সাংসদ পুত্ৰ কৃপাল তুমানে এওঁলোকে সমৰ্থন কৰিছে পালঘৰৰ সাংসদ ৰাজেন্দ্ৰ গোবিতেও একনাথ শিন্দেক সমৰ্থন কৰিছে একনাথ শিন্দেৰ সমৰ্থনত আৰু বহু সাংসদ অহাৰ পূৰ্ণ সম্ভাৱনা আছে উদ্ধৱ থাকৰেৰ সন্মুখত নতুন বিপদ আহি পৰিছে কাৰণ বিধায়কৰ পাছত এইবাৰ সাংসদেও বিদ্ৰোহ আৰম্ভ কৰিছে শিৱসেনাৰ 17 সাংসদে নতুন ফৈদ গঠন কৰিব একনাথ শিন্দেৰ সমৰ্থনত আছে সাংসদ ৰাজন বিচাৰে আৰু একনাথ শিন্দেৰ সাংসদ পুত্ৰ সাংসদ ভৱনা গাঁৱলী কৃপাল তুমানে এওঁলোকেও একনাথ শিন্দেক সমৰ্থন কৰিছে পালঘৰৰ সাংসদ ৰাজেন্দ্ৰ গোবিতেও একনাথ শিন্দেক সমৰ্থন কৰিছে একনাথ শিন্দেৰ সমৰ্থনত আৰু বহু সাংসদ অহাৰ পূৰ্ণ সম্ভাৱনা আছে মুঠতে মহাৰাষ্ট্ৰৰ ৰাজনীতি এতিয়া সাংঘাতিকভাৱে গৰম হৈ পৰিছে এতিয়া আগবাঢ়িছো পৰৱৰ্তী বাতৰিৰ মাজলৈ নগাঁও চহৰলৈ তীব্ৰ ভাবুকি নামি আহিছে মৰিকলঙৰ পৰা হুৰা হুৰে সোমাইছে পানী পুৱালৈ চহৰখনৰ কেইবাটাও ৱাৰ্ড জলমগ্ন হোৱাৰ পূৰ্ণ আশংকা ইতিমধ্যে কেইবাটাও ৱাৰ্ড জলমগ্ন হৈছে বানে উটুৱাই নিছে অৱনী কুমাৰ শইকীয়াৰ নামৰ লোকজনৰ ঘৰৰ এটা অংশ বাঢ়নী পানীৰ বাবেই আতংকিত হৈ পৰিছে স্থানীয় ৰাইজ বন্যহস্তীয়ে ভাঙি পেলাইছে নগাঁও ডিচিৰ আৱাসগৃহৰ চৌহদৰ দেৱাল এফালে বানপানী আনফালে বন্যহস্তীৰ তাণ্ডৱ বানপানীৰ ফলত হাহাকাৰ অৱস্থা সমান্তৰালভাৱে বন্য জীৱন জন্তুসমূহো বানপানীৰ বাবে ওলাই আহিছে ইতিমধ্যে কৈছোঁ নগাঁও উপায়ুক্তৰ আৱাসগৃহৰ চৌহদৰ দেৱাল ভাঙিছে বন্যহস্তীয়ে আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাই এইকেইদিন ধাৰাবাহিকভাৱে নগাঁৱৰ বানপানীৰ প্ৰতিটো শেহতীয়া আপডেট জনাই আছে নীলোৎপল আশংকাজনক খবৰ কাৰণ মৰিকলঙৰ পৰা হুৰা হুৰে পানী সোমাইছে পুৱাৰ ভাগত বৰ্তমান সময়ত কি কি আপডেট আছে আপোনালোকৰ নিশ্চয় প্ৰাঞ্জল এটা কথা ক'ব লাগিব যে নগাঁৱত যি আমি যোৱা নিশা যি আমি দৃশ্যাংশ দেখুৱাইছিলোঁ আৰু আজি পুৱা বৈদ্যুৎপাত একঁকাল পৰ্যন্ত পানী হৈছে মিলনপুৰত পানী সোমাইছে নগাঁও চহৰৰ কেইবাটাও ৱাৰ্ড জলমগ্ন হৈছে আৰু আমাৰ লগত প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁই ডাঙৰীয়া আছে তেওঁ এটা এটাটো তাৎপৰ্যপূৰ্ণ কথা কৈছে কাৰণ যিহেতু এইবাৰ দেখিবলৈ পোৱা গৈছে নগাঁও চহৰত যথেষ্ট ক্ষতি হৈছে আৰু নগাঁৱৰ কৃষক বিভিন্ন নগাঁও গ্ৰামাঞ্চলতো ক্ষতি হৈছে আৰু এই সমগ্ৰ বান কিন্তু খান্দাং আৰু কাৰ্বিলাংবি জলবিদ্যুৎ প্ৰকল্পই যি অনিয়ন্ত্ৰিতভাৱে পানী দিছে তাৰ ফলত ফলশ্ৰুতিতে হৈছে মই আপোনাৰ মাজত চেষ্টা কৰিম নদী বান্ধে উপকাৰতকৈ অপকাৰ বেছি কৰিছে কিন্তু এইবাৰ দেখা গৈছে নগাঁৱত নহয় জানো মই যিটো দেখা পাইছোঁ আগতেও নদী বান্ধৰ পৰা পানী ৰিলিজ কৰে কিন্তু এনেকুৱা ধৰণৰ বানপানী হোৱা নাছিল কিছু কিছু জেগা প্লাবিত হয় আৰু সেই লিমিটেড এৰিয়া এফেক্টেড হয় বাকীখিনি ছেফ থাকে কিন্তু এইবাৰ মই দেখা পাইছোঁ যে ইমান ভয়ংকৰ মানে হিউজ ভলিউম ৱাটাৰ ৰিলিজ কৰি দিছে যিটো ৱাটাৰ আজি এতিয়াও বহুত জেগা প্লাবিত হৈ আছে তাক মানে নৰ্মেল চিট আনিব পৰা নাই লেবেলত আনিব পৰা নাই নতুন নতুন জেগা প্লাবিত হৈ গৈ আছে নগাঁও চহৰৰ আশে পাশে চব পানী সোমাই গ'ল আপোনাৰ এইপিনে আমাৰ আশে পাশে যিমান চব ব্ৰহ্মপুৰ সমষ্টি আছে সদৰ সমষ্টি আছে ৰহা সমষ্টি আছে মৰিগাঁও সমষ্টি আছে জাগিৰোড লাহৰিঘাট সকলো সমষ্টিতে সমান পৰিমাণৰ পানী থকাৰ পাছতো এতিয়াও পানী লেভেল ডাউন হোৱা নাই তাৰপৰা ইয়াৰ পৰা গম পোৱা যায় যে এটা 3-4 ডেম্পৰ পানী ইতিমধ্যে ইয়াতে আবদ্ধ হৈ আছে
তেওঁলোকে কোনো সীমা নোহোৱাকৈ পানী এৰি দিলে, যাৰ কাৰণে আজি এই ভয়ংকৰ কামটো হৈছে। গতিকে মই ভাবোঁ চৰকাৰে ইমিডিয়েট মানে ডেম অথৰিটিৰ লগত আলোচনা কৰিব লাগে যে তেওঁলোকে কিটো পৰ্যায়ত কেনেকুৱা পৰ্যায়ত তেওঁলোকে পানী ৰিলিজ কৰিব তাৰ এটা মানে ইয়ে ঠিক কৰিব লাগে, নীতি নিয়ম ঠিক কৰিব লাগে, যাৰ দ্বাৰা যাতে ইমান ডাঙৰ বিপদ যাতে ডিভাষ্টেশ্যন যাতে ধ্বংস কাৰ্য যাতে নহয়। সেই ক্ষেত্ৰত আমাৰ চৰকাৰে আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই বিনম্ৰতাৰে অনুৰোধ কৰিছোঁ যে তেওঁলোকে ডেম অথৰিটিৰ লগত আলোচনা কৰি যাতে তেওঁলোকে কি পৰ্যায়ত পানী এৰিব সেই কথাটো চাব লাগিব। হয়তো যদি কিমান পৰ্যায়ক্ৰমে যদি এৰিলেহেঁতেন 5 centimeters, নেক্সট আৰু 2 days পাছত আৰু 5 centimeters, তেনেকৈ তেনেকৈ যদি এৰিলেহেঁতেন হয়তো এই ডাঙৰ বিপদটো নহয়, কিয়নো এই পানীটো ওলাই ওলাই গৈ থাকিলেহেঁতেন আৰু তেনেকৈ তেনেকৈ পানী ৰিলিজ কৰি থাকিব পাৰিলেহেঁতেন। কিন্তু ইমান হিউজ ভলিউমত পানী ৰিলিজ কৰিছে যিটোৱে ভয়ংকৰ ধ্বংস কাৰ্য কৰিছে। গতিকে আমি ডেম্পৰ পৰা যদি এনেকুৱা ধৰণে ডেম্পে কাম কৰে তেতিয়াহ'লে ডেম্পৰ পৰা যিমান লাভৱান হৈছোঁ তাতকৈ বহুত বেছি আমাৰ ক্ষতি হৈছে যেন অনুভৱ হয়। গতিকে এই ক্ষতিটোৰ পৰা কেনেকৈ ৰোধ কৰিব পৰা যায় সেইটো চৰকাৰে অন্ততঃ বিচাৰ বিবেচনা কৰি এটা গভীৰ চিন্তা চৰ্চাৰ মাজেৰে ইয়াক থিৰাং কৰিব লাগে যাতে ভৱিষ্যতে আৰু যাতে এনেকুৱা বিপদ নহয়। নগাঁৱৰ পৰা যথেষ্ট কৃষক এবাৰ ক্ষতিগ্ৰস্ত হৈছে, মীন পালক ক্ষতিগ্ৰস্ত হৈছে, কৃষি পাল ক্ষতিগ্ৰস্ত হৈছে, এই সকলোকো কিন্তু চৰকাৰে কিছু কিন্তু সকাহ দিব লাগিব। সকাহটোতো দিবই লাগে, ইমান ডাঙৰ ক্ষতি হৈছে যে এটা এটা পৰিয়ালৰ হয়তো মানে এনেকুৱা দুৰৱস্থা হৈছে যে ভাবিব নোৱাৰে। তো মই আনৰ কথা কি ক'ম, মোৰ নিজৰে গোটেই ফাৰ্মখন সম্পূৰ্ণ গুচি গ'ল বাৰু, আৰু কিমান মানুহৰ যে গৈছে। গতিকে চৰকাৰে অকল ৰিলিফেই নহয় আফটাৰ এফেক্ট মানে আফটাৰ ফ্লাড যিটো ৰিলিফ দিব লাগে সেইটো বহুত চিনচিয়াৰলি আৰু ছিৰিয়াছলি কৰিব লাগিব, যাৰ কাৰণে যাতে আমাৰ যিসকলৰ ধ্বংস হৈছে বা ক্ষতি হৈছে তেওঁলোকে যাতে কিছু কিছু সকাহ আৰু উপকাৰ পায়, সেই কথাষাৰ আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যদি বিচাৰ বিবেচনা কৰি কৰে মই ভাবোঁ যথেষ্ট ৰাইজ উপকৃত হ'ব। কিন্তু এই ক্ষতিৰ পৰিমাণো ইমান ভয়ংকৰ যে তেওঁক 1000 crore, 2-3000 বা 1000 crore দি তেওঁৰ এই ক্ষতিপূৰণ কৰা সাধ্যও তেওঁৰ তাত নাই। গতিকে কেন্দ্ৰীয় চৰকাৰে কমেও 4-5000 crore দিলে হয়তো যিখিনি ক্ষতি হৈছে এই বানপানীত তাক কিছু সকাহ দিবলৈ তেখেত সক্ষম হ'ব। মই গতিকে তেখেতক ক'ম যে কেন্দ্ৰীয় চৰকাৰৰ লগত আলোচনা কৰি যাতে কমেও 5000 crore আনি পেলাই এইবাৰ যিখিনি বানপানীত যিখিনি ৰাইজ কৃষক বা অন্যান্য যিসকল ক্ষতিগ্ৰস্ত হৈছে তেওঁলোকক যাতে কিছু ৰিলিফ বা সকাহ দি তেওঁলোকৰ ক্ষতিৰ পৰা উদ্ধাৰ কৰাৰ যাতে ব্যৱস্থা কৰে সেইটো মই তেখেতক অনুৰোধ জনাম। নিশ্চয় এইখিনি সময় দিয়াৰ বাবে ধন্যবাদ। কিন্তু আমি পানী দেখুৱাম কিমান ভয়ংকৰ গতিত প্ৰাঞ্জল এতিয়াও পানী সোমাই আছে। মই দেখুৱাইছোঁ বৰ্তমান নগাঁও চহৰৰ কেইবাটাও ৱাৰ্ড জলমগ্ন হৈছে, নগাঁও চহৰৰ বৈদ্যুতপত একঁকাল পৰ্যন্ত পানী, আৰু বৰ্তমানেও এটা কথা ক'ব লাগিব যে পানী যিহেতু চহৰলৈ তীব্ৰ বেগত সোমাই আছে গতিকে বহু অঞ্চল যে প্লাবিত হ'ব সেয়া নিশ্চিত। মই দেখুৱাইছোঁ আমি সেই দৃশ্য যি কথা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে মুঠতে এতিয়া নগাঁও চহৰলৈ আকৌ এবাৰ তীব্ৰ ভাবুকি নামি আহিছে। নীলোৎপল আপুনি লাইনত থাকিব আৰু প্ৰাক্তন সাংসদগৰাকীৰ বক্তব্য আমি শুনিলোঁ। নগাঁৱৰ বান পৰিস্থিতি ইয়াৰ পোনপটীয়া সম্প্ৰচাৰত আমি দেখুৱাইছোঁ, পানী হুৰাহুৰে বাঢ়িয়ে আছে, মৰিকলঙেদি পানী বাঢ়িছে। পৰৱৰ্তী সময়তো আমাৰ এই সম্প্ৰচাৰ চলাই থাকিম। ধন্যবাদ নীলোৎপল।